আজি নতুনকৈ প্ৰকাশ পালে এছঅপি আৰু অনাগত সাত দিনৰ বাবে এছঅপিৰ নতুন নিয়মসমূহ প্ৰযোজ্য হৈ থাকিব। এই সমগ্ৰ এছঅপিৰ সমগ্ৰ বিষয়সমূহ বিতংভাৱে জানিবলৈ আমি এই মুহূৰ্তত নিউজ ৰুমত চিফ মেনেজিং এডিটৰ ছৈয়দ জাৰির হোসেন ডাঙৰীয়াৰ সৈতে সংযুক্ত হ'ম। তেখেতৰ পৰা জানিম এই সমগ্ৰ এছঅপিত কি কি নতুন নিয়ম সন্নিৱিষ্ট কৰা হৈছে। কেইবাটাও গুৰুত্বপূৰ্ণ পইণ্ট আছে, হয় কেইবাটাও গুৰুত্বপূৰ্ণ সাল সলনি কিছু হৈছে। আমি যদি চাওঁ যে দুখন জিলা মৰিগাঁও আৰু গোৱালপাৰা বৰ্তমান সময়ত আছিলে কণ্টেইনমেণ্ট জিলা হিচাপে, অৰ্থাৎ 24 ঘণ্টা কাৰ্ফিউ আছিলে, কিন্তু এতিয়া তাত শিথিল কৰা হৈছে, ৰিলেক্স কৰা হৈছে। মৰিগাঁও আৰু গোৱালপাৰা 12 বজালৈকে দোকান পোহাৰ খোলা থাকিব, 1 বজাৰ পৰা কাৰ্ফিউ। কিন্তু ইয়াত আৰু এটা কথা আছে যে মৰিগাঁও আৰু গোৱালপাৰা জিলাত যদিও 1 বজাৰ পৰা কাৰ্ফিউ, কিন্তু 5 বজাৰ পৰ্যন্ত গেলামালৰ দোকান খোলা ৰাখিবলৈ দিছে। অৰ্থাৎ 12 বজাৰ পৰ্যন্ত বাকীবিলাক যিবিলাক দোকান, ধৰক কাপোৰৰ দোকানেই হওক, টেক্সটাইল আপোনাৰ হাৰ্ডৱেৰ দোকান, বাকীবিলাক চব গেলামালৰ দোকানৰ পৰা আৰম্ভ কৰি চব 12 বজালৈকে থাকিব, কিন্তু 5 বজালৈকে গেলামালৰ দোকান আৰু খুলি ৰাখিব পাৰিব কাৰ্ফিউৰ মাজতো। চ' সেইটো এটা কথা। আৰু 1 বজাৰ পৰা কাৰ্ফিউ, এইটো হ'লগৈ মৰিগাঁও আৰু গোৱালপাৰা জিলা। 7খন জিলা কাৰ্ফিউত আছিলে, ইয়াৰে কিন্তু 5খন যোৰহাট, গোলাঘাট, লখিমপুৰ, বিশ্বনাথ, শোণিতপুৰ তেওঁলোকৰ বলবৎ থাকিব। তাৰমানে 24 ঘণ্টা কাৰ্ফিউ বলবৎ থাকিব, কিন্তু ইয়াত দোকান পোহাৰ খোলাৰ টাইম 5 বজালৈকে ৰিলেক্স কৰি দিয়া হৈছে। দোকান পোহাৰ মানে অকল গেলামালৰ দোকান, গ্ৰচাৰীৰ দোকান 5 বজালৈকে খুলিবলৈ নিৰ্দেশ দিছে, কিন্তু যোৰহাট, গোলাঘাট, লখিমপুৰ, বিশ্বনাথ, শোণিতপুৰত কণ্টেইনমেণ্ট জিলা, অৰ্থাৎ 24 ঘণ্টা কাৰ্ফিউ থাকিব, কিন্তু 5 বজা পৰ্যন্ত গেলামালৰ দোকান খোলা কিছু শিথিল কৰা দেখা পোৱা গৈছে। তাৰপিছত বাকী এই 7খন জিলাত যদি বাদ দিওঁ, মৰিগাঁও, গোৱালপাৰা, যোৰহাট, গোলাঘাট, লখিমপুৰ, বিশ্বনাথ, শোণিতপুৰক যদি আমি বাদ দিওঁ, বাকী কেইখন জিলাত এতিয়া পৃথক পৃথক কাৰ্ফিউ টাইমিং আছিলে। যদি গুৱাহাটীত, যদি কামৰূপত যদি 4টা বজাত কাৰ্ফিউ আছিলে, দোকান পোহাৰ খোলা থাকিব, 5টা বজাৰ পৰা কাৰ্ফিউ আছিলে, কিছুমানত 12 বজাত, কিছুমানত 2 বজাত আছিল। এতিয়া কৰিলে কি, গোটেই জিলাসমূহত 4 বজা পৰ্যন্ত দোকান পোহাৰ খোলা থাকিব আৰু 5 বজাৰ পৰা কাৰ্ফিউ। চ' এইটো এটা সেইটো এটা থাকি গ'ল। তাৰপিছত ইয়াতে এটা কথা হৈছে যে ইণ্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্ট, যি আন্তঃজাল জিলা যি যাতায়ত ট্ৰান্সপৰ্টেশ্যন, সেইটো আৰু 1 সপ্তাহৰ কাৰণে বন্ধ ৰাখিব, অৰ্থাৎ এতিয়াও সেইটো খুলি দিয়া হোৱা নাই। আৰু আছে যে 3খন জিলা, ডিব্ৰুগড়, শিৱসাগৰ আৰু নগাঁও, সেই 3খন জিলাত স্কেনাৰত ৰখা হৈছে। অৰ্থাৎ এই কৈছে যে এতিয়া এই 3খন জিলাত চোকা নজৰত ৰাখিব স্বাস্থ্য বিভাগ, প্ৰশাসনে, চৰকাৰে, কাৰণ তাত এটা আপৱাৰ্ড ট্ৰেণ্ড দেখা গৈছে। পজিটিভিটি হাৰ বা এবছলিউট যোনটো নাম্বাৰ, সংখ্যা যোনটো হয় আবেলি ভাগত যিটো ওলাই ক'ভিড পজিটিভৰ, বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত এই 3খন জিলাক চোকা নজৰত ৰখা হৈছে। হয়তো যদি ইয়াৰ যদি বাঢ়ি যায়, হয়তো এই 3খন জিলা ডিব্ৰুগড়, শিৱসাগৰ, নগাঁও হয়তো ৰেড জিলা হিচাপে পৰৱৰ্তী সময়ত হয়তো নিৰ্ধাৰণ কৰা হ'ব পাৰে। ইয়াৰ পিছত আহিল আপোনাৰ পৰহিলৈ হ'বলগীয়া ঈদ। ঈদৰ সময়ত কোৱা হৈছে যে ঘৰতে নামাজ আদায় কৰিব লাগিব বুলি কৈছে, ঘৰত নামাজ পঢ়িব লাগিব বুলি কৈছে। মছজিদত বা ঈদগাহত 5জনৰ অনুমতি দিয়া হৈছে, যাতে পৰম্পৰাটো যাতে ৰক্ষা কৰিব পাৰে, নিয়ম নীতি যাতে মানিব পাৰে, সেইকাৰণে 5জন মুৰব্বী মানুহৰ কথা কৈছে যে সেই অঞ্চলৰ তেওঁলোকে পঢ়িব পাৰিব, 5জনতকৈ বেছি পঢ়িবলৈ দিয়া নহ'ব, বাকীবিলাকে ঘৰত পঢ়িব লাগিব, সেইটো কথা ক্লিয়াৰলি কৈ দিয়া হৈছে। বিয়া বা সৎকাৰ, ফিউনেৰেলৰ কথা কৈছে, আগতে 20জনক দিয়া হৈছিলে, এতিয়া কমাই দিছে 10জনলৈ, কাৰণ সেইটোক লৈ পেলাই কিছু চিন্তাৰ বিষয় হৈছে। আৰু এই গোটেইসমূহ যি SOP 1 সপ্তাহৰ কাৰণে থাকিব বুলি কৈছে, বলবৎ থাকিব। 25 জুলাইত 1 সপ্তাহ যেতিয়া শেষ হ'ব, 25 জুলাইত আকৌ নতুনকৈ SOP দিয়া হ'ব। আৰু এটা ইয়াতে কথা কৈ দিছে যে ৰেলৱে আৰু এয়াৰপৰ্টত আগতে এটা নিৰ্দেশনা জাৰি কৰিছিল যে 2টা ড'জ যোনে ভেকচিন লৈহে চাৰ্টিফিকেট দিলে ইয়াতে RT-PCR বা ৰেড টেষ্ট কৰিব নালাগে, কিন্তু এতিয়া যিহেতু সংখ্যা বৃদ্ধি পাইছে, কৈছে যে যিকোনো উত্তৰ পূৰ্বাঞ্চলৰে হওক, অসমৰে হওক, যদি যাত্ৰী আহে 2টা ড'জ থাকিলেও ভেকচিন ল'ব লাগিব, আৰু তাৰ ভেকচিন লোৱা RT-PCR কৰিলে পইচাটো দিব লাগে নিজৰ ফালৰ পৰা। কিন্তু 2টা ভেকচিন লৈ অহাসকলে কৈছে যে যদি চাৰ্টিফিকেটখন দেখুৱায় সেই পইচাটো দিব নালাগে, চব সেইটো যোনটো 500 টকা যোনটো ফিজ লয় সেইটো চৰকাৰে বলবৎ কৰিব। এইখিনিয়ে মোটামুটি আছিলে। যদি আমি নিপৰ ওচৰলৈ যাওঁ, নিপ, ইয়াতে আৰু কিবা আপুনি দেখিছে নেকি যে নতুন SOPখনত আৰু কিবা কি কি নতুন দেখিছে?
বিশেষকৈ যদি আমি কামৰূপ মেট্ৰৰ কথাটো চাওঁ তেনেহ'লে কামৰূপ মেট্ৰৰ যি পূৰ্বৰ নীতি নিয়ম আছিলে সেইসমূহ আৰু এসপ্তাহৰ বাবে বাহাল থাকিব। হয়, সেইটো অতি গুৰুত্বপূৰ্ণ কথা। কামৰূপ মেট্ৰৰ কথাটো কৈ থকা হৈছে যে কামৰূপ মেট্ৰটো নতুনকৈ হয়তো আগবঢ়ালেহেঁতেন নেকি, কিন্তু তেনেকুৱা কোনো কথা নাই। স্বাস্থ্যমন্ত্ৰী এটা কথা স্পষ্ট কৰিছে যে কামৰূপ মেট্ৰত বৃদ্ধি পোৱা নাই, কামৰূপ মেট্ৰত বৃদ্ধি পোৱা নাই, কামৰূপ মেট্ৰৰ আশে পাশেও বৃদ্ধি পোৱা নাই বুলি কৈছে। গতিকে কামৰূপ মেট্ৰত এসপ্তাহৰ বাবে তেওঁলোকে আগৰ নীতি নিয়মেই বাহাল ৰাখিছে, অৰ্থাৎ বিয়লি 5 বজাৰ পৰা পুৱা 5 বজালৈ কামৰূপ মেট্ৰত কাৰ্ফিউ থাকিব। আৰু কিন্তু এটা ক্ষেত্ৰত খুব ষ্ট্ৰিক্ট হৈছে, যিহেতু কিছুদিন পূৰ্বে আমি কৈছিলোঁ যে কামৰূপ মেট্ৰত এটা ট্ৰেণ্ড আহিছিল যে যেতিয়া কাৰ্ফিউ হয় সান্ধ্য আইনৰ সময়ত সান্ধ্য ভ্ৰমণ হয়, সেইটো খুব কঠোৰভাৱে বন্ধ কৰিবলৈ আৰক্ষীক নিৰ্দেশ দিছে। এতিয়া কিছু পৰিমাণে বহুত জেগাত বন্ধ হৈছে, আৰু লগতে দেখা গৈছে যে পাৰ্টিৰ যিটো মানুহৰ ট্ৰেণ্ড আছিলে, বহু মানুহ সমাগম হোৱাৰ ক্ষেত্ৰত যিটো এটা ট্ৰেণ্ড আহিছিল, সেই বস্তুটো এতিয়া নহ'ব বুলি কৈছে। সেই ক্ষেত্ৰত কঠোৰভাৱে বলবৎ কৰিব। আমি কামৰূপ মেট্ৰৰ ক্ষেত্ৰত দেখিছিলোঁ যে আমি বিভিন্ন ঠাইত যদি এইকেইদিনত দেখা যায় যে বহু ঠাইত পিকনিক স্পটতে হওক, কালি দীপৰ বিলত যথেষ্ট লোকৰ সমাগম হৈছে, বিভিন্ন স্থানত যথেষ্ট লোকৰ সমাগম হৈছে। সেই সমাগমটোৰ ওপৰত কঠোৰ নজৰ ৰাখিছে স্বাস্থ্য বিভাগে, আৰু কেশৱ মন্ত্ৰী স্পষ্ট ৰূপত কৈছে যে সেইটোৰ ওপৰত এইবাৰ কঠোৰভাৱে বলবৎ কৰা হ'ব, আৰক্ষীক কঠোৰ নিৰ্দেশ জাৰি কৰা হৈছে। আৰু এইখিনিৰ উপৰিও আমি পুনৰ যদি কওঁ যে যিটো এটা স্পষ্ট কথা হৈছে যে ৰেলত অহা, উত্তৰ পূবলৈ অহা লোক বা এয়াৰপৰ্টত অহা, নতুনকৈ অহা লোকসকলৰ বাবে দুটা ভেকচিন ল'লেও তেওঁলোকৰ বাবে ক'ভিড টেষ্ট বাধ্যতামূলক, কিন্তু 500 টকাৰ ফিজটো দুটা ভেকচিন লোৱা লোকসকলে দিব নালাগে। সংযোজন কৰি দিওঁ যে দুটা কথা আছে, যে এতিয়া আমি যদি চাওঁ 150-200 আমি কামৰূপ মেট্ৰ'পলিটেনৰ যোনটো ডেইলি ফিগাৰ আমি দেখোঁ, কিন্তু ইয়াতে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিছে যে যদিও চবতকৈ বেছি থাকে মেট্ৰ'পলিটান, কিন্তু কিয় ৰেড ডিষ্ট্ৰিক্ট কৰা নাই, কাৰণ ইয়াৰ এই ফিগাৰটো বাহিৰৰ পৰা যিহেতু বহু মানুহ আহে, চ' এইবিলাক স্থানীয় লোকেল মানুহ নহয়, আৰু লোকেল মানুহৰ ক্ষেত্ৰত যোনটো পজিটিভিটি ৰেট বা এবছলিউট নাম্বাৰ সেইটো এতিয়াও সীমিত আছে। তাৰমানে ৰেলৱে ষ্টেচন, এয়াৰপৰ্ট বা উত্তৰ পূৰ্বাঞ্চলৰ মানুহ ইয়ালৈ আহে, ইয়াতে অৱতৰণ কৰি পেলাই ধৰক তেওঁলোকে পজিটিভ হয়, চ' তাৰ ফিগাৰটো গুৱাহাটীত বুলিয়েই দেখুৱাব। চ' সেই পৰিপ্ৰেক্ষিতত তেওঁ স্পষ্ট কৰি দিছে যে গুৱাহাটী বা গুৱাহাটীৰ আশে পাশে হাৰটো বৃদ্ধি পৰা নাই, ইয়াৰ যদি নম্বৰটো দেখাইছে বৃদ্ধি কৰা, সেইটো বাহিৰৰ পৰা অহা লোক, সেইকাৰণে নম্বৰটো বৃদ্ধি দেখুৱাই অফিচিয়েলি, কিন্তু সেইকাৰণে ইয়াত ৰেড ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা নকৰি 4 বজা পৰ্যন্ত খোলা ৰখাৰ সিদ্ধান্ত লৈছে। আন এটা কথা স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰত্যক্ষভাৱে কৈছে, স্পষ্টকৈ কৈছে যে যি বাহাল কৰা হৈছিলে নীতি নিয়ম, এছ অ' পি জাৰি কৰা হৈছে 26 জুনৰ পৰা, সেই নীতি নিয়ম বাহাল ৰখাৰ ফলতে পজিটিভিটিৰ ৰেটটো কমি কমি আহি আছে। মোৰ অনুমান হৈছে, মই এটা এনেকুৱা এটা আভাস পাইছোঁ বা ইণ্ডিকেশ্যন পাইছোঁ যে অহা সপ্তাহত 25 জুলাইৰ পৰা হয়তো যদি এই ট্ৰেণ্ডটো বাহাল থাকে, এই যে ডাউনৱাৰ্ড ট্ৰেণ্ডটো যদি বাহাল থাকে 25 জুলাইৰ পিছত, অৰ্থাৎ 26 জুলাইৰ দিনাখনৰ পৰা হয়তো ইণ্টাৰ ডিষ্ট্ৰিক্টৰ যাতায়াত খুলি দিয়াৰ সম্ভাৱনা দেখা পাইছোঁ। আৰু এই আৰু 5খন জিলাত যি কণ্টেইনমেণ্ট হৈ আছে, ফুল কণ্টেইনমেণ্ট যদি কমি যায়, তেতিয়াহ'লে হয়তো তেওঁলোকৰো 12 বজাৰ পৰা 2 বজাৰ বা 4 বজাৰমানৰ পৰা কাৰ্ফিউ বলবৎ কৰাৰ ৰিলেক্সেশ্যন হ'ব। তাৰমানে আমি এটা কথা অনুমান কৰিব পাৰোঁ যে 26 জুলাইৰ পৰা হয়তো আন্তঃজিলা যাতায়াত খুলি দিব পাৰে, আৰু হয়তো গোটেই অসমৰ জিলা কণ্টেইনমেণ্টৰ পৰা বাহিৰ হৈ কাৰ্ফিউ হয়তো বলবৎ থাকিব আৰু এসপ্তাহ দুসপ্তাহলৈকে, হয়তো অলপ এক্সটেণ্ড কৰি দিব পাৰে, 6মান বজালৈকে হয়তো এক্সটেণ্ড কৰি দিব পাৰে, কিন্তু যেন এনেকুৱা এটা অনুমান হয় যদি বৃদ্ধি নাপায়, এই নেক্সট উইকটোত যদি আমাৰ ট্ৰেণ্ডটো যদি কমি আহে, 1500ৰ তললৈ যদি গুচি আহে টোটেল নাম্বাৰটো, আৰু পজিটিভ ৰেটটো যদি কমি আহে, তেতিয়াহ'লে হয়তো সোমবাৰৰ পৰা, নেক্সট মানডেৰ পৰা, 26 তাৰিখৰ পৰা হয়তো এটা ভাল খবৰ পাব পাৰোঁ। এই 7টা দিন আমাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ, প্ৰতিগৰাকী লোক সাৱধান হ'ব লাগিব। এবছলিউটলি এই মুহূৰ্তত যি নীতি নিয়মসমূহ পূৰ্বৰ যি এছ অ' পি আছে। নীতিন ঠাকুৰীয়া, আপোনাক ধন্যবাদ জনাইছোঁ, এইখিনি তথ্য আপুনি আমাক দিলে।